ৰেল ষ্টেচনত শ প্ৰতিবাদীয়ে কাৰী আৰু বহু সময় ধৰি শিলচৰ ৰেল ষ্টেচনতে আৱদ্ধ হৈ থাকিল শিলচৰ গুৱাহাটী পেছেঞ্জাৰ ৰেল। HPC ৰিভাইভেল একচন কমিটিয়ে জনোৱা 12 ঘণ্টীয়া বৰাক বন্ধৰ সময়ত থনবলাহে শ প্ৰতিবাদকাৰী কাছাৰ আৰু নগাঁও কাগজক পুনৰুজ্জীৱিতকৰণৰ দাবীৰে বন্ধৰ আহ্বান জনাইছিলে HPC ৰিভাইভেল একচন কমিটিয়ে। হিন্দুস্তান পেপাৰ নিউজৰ বহু কৰ্মচাৰী এইদৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। এইদৰে 12 ঘণ্টীয়া প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। 50ৰো অধিক প্ৰতিবাদকাৰীক আটক কৰা হৈছে।